বন্ধু বান্ধৱী সকল, আপোনাক পুনৰবাৰ টু ফাৰ্ষ্ট নিউজ ইউটিউব চেনেল স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজি আপোনালোকৰ সন্মুখত কথা পাতিম আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধীনত যিসকলে এক্সাম দিছিলে বাট এতিয়ালৈকে ৰিজাল্টটো তেওঁলোকে পোৱা নাই, আৰু যিসকলে ৰিজাল্টটো এতিয়ালৈকে পোৱা নাই তেওঁলোকে ভালেকেইদিনৰ পৰা বহুতে বহুত ধৰণৰ মেছেজ কৰি আছে, বহুতে সুধি আছে যে কেতিয়া দিব ৰিজাল্টটো, ৰিজাল্টটো আউট হৈছে নেকি, বহুতে বহুতো ধৰণৰ কমেণ্ট কৰি বহুতে বহুতো ধৰণৰ সুধি আছে। তাৰে সকলোখিনি এনচাৰ আজি এইটো ভিডিঅ'ত দি দিবলৈ চেষ্টা কৰিম। যদি আপুনি এইটো চেনেলত নতুন ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন ইনফৰ্মেশ্যন পাই থকাৰ বাবে। প্ৰথমতে আপোনালোক এক্সাম যিটো আছিল, এক্সামটো যিটো হৈছিল তাৰে সম্পূৰ্ণখিনি ডিটেইলছ আপোনালোকক দি দিব বিচাৰিছোঁ। এইটো এক্সামৰ যিটো ৰিজাল্টৰ কথা উল্লেখ কৰি আছোঁ, এইটো যেনে নৰ্মেলত হায়াৰ ছেকেণ্ডেৰী এক্সাম হয় সেইটো নহয়, এইটো আছিল আপোনালোকৰ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধীনত SOS ইষ্ট অপেন স্কুলৰ অধীনত যিসকলে এক্সামিশ্যন দিছিলে 2020ৰ বি বলক যিসকলে এক্সাম দিছিলে তেওঁলোকৰ চিন্তা এটাই যে আমাৰ ৰিজাল্টটো এতিয়ালৈকে দিয়া নাই, আমি কেনেকৈ আমি কিবা লোকচানৰ সন্মুখীন হ'ব লাগিব নেকি, আমাৰ কিবা প্ৰব্লেম হ'ব নেকি। যিসকলে টেট পৰীক্ষাত বহিব বহাৰ উদ্দেশ্যে তেওঁলোকে হয়তো বেটাৰমেণ্টত দিছে, তেওঁলোকৰ কিবা প্ৰব্লেম হ'ব নেকি, নাইবা কোনোবাই যদি এনে হায়াৰ ছেকেণ্ডেৰী তেওঁলোকৰ পাৰ্চেণ্টেজ কম আছে যদি এইটো এক্সাম দিছে তেন্তে আপোনালোকে ৰিজাল্টটো পলমকৈ পালে তেন্তে আপোনালোকৰ কিবা প্ৰব্লেম হ'ব নেকি। এইটো ভিডিঅ' আপুনি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চালে সম্পূৰ্ণখিনি ভালকৈ আপুনি জানিব পাব। প্ৰথমে আপোনালোকক কৈ দিব বিচাৰিছোঁ যে আপোনালোকে যেতিয়া ৰিজাল্টটো দিব তেতিয়া আপোনালোকে কেনেকৈ চেক কৰিব। চাওক, আপুনি যেতিয়া ৰিজাল্টটো চেক কৰিব যাব তেতিয়া আপুনি প্ৰথমতে যিকোনো এখন ৱেবছাইট খুলি ল'ব লাগিব। যদি আপুনি গুগল খুলি লয় তেন্তেও অসুবিধা নাই, যদি আপুনি গুগল ক্ৰম খুলি লয় তাতেও অসুবিধা নাই। তাতে আপোনালোকৰ চাৰ্চ কৰিব লাগিব আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল। যেতিয়া আপুনি চাৰ্চ কৰিব তেতিয়া আপুনি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধীনৰ তেওঁলোকৰ যিটো অফিচিয়েল ৱেবছাইট আছে এইটো আপোনালোকে পাব। এইটোত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকে বাওঁফালে এটা ঘৰ ঘৰ এখন লাইন পাই যাব, তাৰে আপোনালোকে একদম লাষ্টত লাষ্টৰ পৰা দুই নম্বৰ যিটো পাব তাতে আপোনালোকে পাব ষ্টেট অপেন স্কুল বুলি, তাতে আপোনালোকে ক্লিক কৰি আপোনাৰ ৰিজাল্টটো চাব পাৰিব। এতিয়ালৈকে যি মই যিদিনাখন ভিডিঅ' বনাই আছোঁ এতিয়ালৈকে আপোনালোকৰ লাষ্ট এক্সামিশ্যন যিটো নটিফিকেশ্যন আছিল এইটোহে আছে, ইয়াৰ পিছত এতিয়ালৈকে কোনো ধৰণৰ আপডেট কৰা নাই এইটো ৱেবছাইটত। আপোনালোকৰ ৰিজাল্টটো এতিয়ালৈকে দিয়া নাই, এতিয়ালৈকে আপোনালোকৰ যিটো হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধীনত SOSৰ যিটো এক্সাম হৈছিলে 2020ৰ বি বলক এইটো ৰিজাল্টটো এতিয়ালৈকে দিয়া নাই, বাট ৰিজাল্টটো দিয়া হয়তো অতি সোনকালে দিব, আৰু এইটো আপোনালোকৰ জুলাই নাইবা আগষ্ট মাহৰ মাজতে হৈ যাব, কিয়নো ইমান দিনৰ পৰা পলম হৈ থকাৰ প্ৰথম কাৰণটো হৈছে আপোনালোকৰ সকলোৱে জানে যে ক'ভিডৰ কাৰণে অফিচ সকলোবিলাক বন্ধ আছে। যদিও আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী আৰু SOSৰ দুটা একে হয় যদিও তাৰপিছত অফিচটো বেলেগ বেলেগ হয়, হায়াৰ ছেকেণ্ডেৰী যিটো অফিচ হয় সেইটো যদিও তেওঁলোকৰ এক্সাম আছে সেইবাবে তেওঁলোকে হয়তো অলপ অলপ কাম কৰি আছে, কিন্তু যিটো SOSৰ অফিচ আছে তাতে হয়তো ইমান কাম কৰিব পৰা নাই সেইবাবে আপোনালোকৰ ৰিজাল্টটো ইমান পলম হৈ আছে। যদি 15 জুনৰ পিছত লকডাউন অলপমান শিথিল কৰে, যদি অফিচিয়েল মানুহখিনি কাম কৰিব পাৰে তেন্তে আপোনালোকে জুলাই নাইবা আগষ্ট মাহৰ ভিতৰতে আপোনালোকৰ ৰিজাল্টটো নিশ্চিন্তভাৱে পাই যাব। আৰু ৰিজাল্টটো চোৱাৰ বাবে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ৱেবছাইটত গৈ তাৰপৰা আপোনালোকে SOSৰ যিটো লিংক আছে এইটোত ক্লিক কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব, তাতে কোনো ধৰণৰ অসুবিধা নাই। আৰু যিসকলে টেট পৰীক্ষাৰ বাবে বেটাৰমেণ্টো দিছিল, যদি আপুনি স্পেচিয়েল টেটৰ বাবেও দিছে তেন্তে আপোনাৰ ৰিজাল্টটো যেতিয়া দিব ৰিজাল্টৰ পিছতহে আপোনালোকৰ এক্সামটো হ'ব, কিয়নো এতিয়া যিমানখিনি জানিব পাৰিছোঁ আপোনালোকৰ স্পেচিয়েল টেটটো আগষ্ট মাহৰ পিছতহে হ'ব, আৰু যিটো এনে জেনেৰেল টেট আছে এইটো হয়তো ডিচেম্বৰৰ পিছতহে আপোনালোকৰ টেট পৰীক্ষা অনুষ্ঠিত হ'ব। সেইবাবে আপোনালোকে যদি টেট পৰীক্ষাৰ বাবে বেটাৰমেণ্টটো দিছে তেন্তে আপোনাৰ কোনো ধৰণৰ চিন্তা কৰিবৰ কথা নাই, কিয়নো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো আগত হ'ব, তাৰপিছতহে আপোনালোকৰ স্পেচিয়েল টেট আৰু জেনেৰেল টেট দুয়োটাই হ'ব, পিছত হ'ব। এইবিলাক হয়তো অলপমান টাইম ল'ব, কিন্তু লকডাউনটো অলপমান শিথিল হোৱাৰ পিছতে আপোনালোকৰ বেটাৰমেণ্টৰ ৰিজাল্টটো পাই যাব। যদি আপোনালোকে এনে নৰ্মেলত এনে যদি আপুনি নৰ্মেলভাৱে এক্সামটো দিছে যদিও আপুনি টেট পৰীক্ষা নিদিয়ে তেনেকুৱা যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ বাবে কোনো ধৰণৰ অসুবিধা নহয়। যদি আপুনি BA এডমিশ্যন ল'ব বিচাৰে তাৰপিছত আপোনালোকে এডমিশ্যন ল'ব পাৰিব যদি আপোনালোকৰ ৰিজাল্টটো দিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰিব, ভিডিঅ'টো সকলোবোৰ শ্বেয়াৰ কৰি দিব যিসকলে এনেকুৱা প্ৰব্লেমত আছে যাতে তেওঁলোকৰ প্ৰব্লেমখিনি চল্ভ হয় ভিডিঅ'টো চাই।
যদি আপুনি মোৰ চেনেল নতুন ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো অল সিলেক্ট কৰি ৰাখিব। আৰু যদি আপুনি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰক। আৰু আপোনাৰ যদি কিবা অসুবিধা আছে কিবা যদি বুজি পোৱা নাই তেন্তে আপুনি কমেণ্ট কৰি সুধিব পাৰে, মই যিমানখিনি পাৰোঁ এনচাৰ দি যাবলৈ চেষ্টা কৰিম। পুনৰ নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।